নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ বাবু আছাম ইউটিউব চেনেলটোলৈ বন্ধুসকল অইল ইণ্ডিয়া লিমিটেডত আকৌ নতুনকৈ পুনৰ পথ মুকলি কৰা হৈছে যিহেতু এইখিনি পথ মই আগতে কৈ থৈছোঁ এইখিনি কণ্ট্ৰেকচুৱেল প'ষ্ট হয় আৰু এই পষ্টখিনিৰ কাৰণে আপোনালোকে যদি ইয়াত কোৱালিফাই হ'ব পাৰে ইয়াৰ কাৰণে পাৰ মান্থত আপোনাৰ এক লাখ টকা দৰমহা হ'ব পাৰ মান্থ এক লাখ টকাকৈ আপোনালোকে দৰমহা হিচাপে পাব আৰু ইয়াত বয়সৰ সীমা চৌব্বিছ বছৰৰ পৰা চল্লিছ বছৰলৈকে আপোনালোকে ইয়াত আবেদন কৰিব পাৰিব আপোনাৰ যদি চল্লিছো হৈছে তেতিয়ালৈকে ইয়াত আপোনালোকে আবেদন কৰিব পাৰিব গতিকে বন্ধুসকল এই প পদকেইটা মই আপোনালোকক প্ৰথমে জনাই দিছোঁ কণ্টেক্সুৱেল কেমেষ্ট্ৰি এটা আছে তাৰপিছত কণ্টেক্সুৱেল ড্ৰিলিং ইঞ্জিনিয়াৰিং এটা আছে তাৰপিছতে কণ্টেকচুৱেল এইচ ফায়াৰ চেফটি অফিচাৰ এটা আছে এইচ এছ ই এটা সেই দুটা মেলা এটা আছে তাৰপিছতে অকল সেইকেইটা পোষ্টে আছে গতিকে ইয়াতে কোৱালিফিকেশ্যন আপোনালোকৰ লাগিব মাষ্টাৰ ডিগ্ৰী লাগিব কেমেষ্ট্ৰি দুবছৰ লাগিব এনেকৈ বেচেলাৰ ডিগ্ৰী কেমিকেল ইঞ্জিনিয়াৰিং হ'লেও ইয়াত আপোনালোকে আবেদন কৰিব পাৰিব আৰু লগতে ইয়াক ৱৰ্ক এক্সপিৰিয়েঞ্চ লাগিব পাঁচ বছৰ এক্সপিৰিয়েঞ্চ লাগিব আপোনালোকে চাই ল'ব ভালদৰে ইয়াত লিখা আছে আৰু ইয়াতে বেচেলাৰ ইঞ্জিনিয়াৰিং লাগিব আপোনালোকৰ চাৰি বছৰৰ আৰু লগতে ইয়াত কোৱালিফিকেশ্যনো লিখা আছে তিনিবছৰত কোৱালিফিকেশ্যন ডিলিং অপাৰেট অপাৰেচনত ডিলিং অপাৰেচনত তিনিবছৰ এনেকৈ আপোনালোকৰ এক্সপিৰিয়েঞ্চ লাগিব তেনেকৈ জনাত ইয়াত দিয়া আছে আৰু এই যিটো ডিলিং ইঞ্জিনিয়াৰিং পষ্ট আছে তাৰ কাৰণে আপোনালোকে পাৰ মান আশী হাজাৰ টকা দৰহা হ'ব আৰু ইয়াৰ পিছতে আছে আপোনালোকৰ এইটো ফায়াৰ চেফটিৰ কাৰণে ইয়াতো একেলগে ফায়াৰ ইঞ্জিনিয়াৰিং লাগিব চাৰিবছৰৰ তাৰপিছতে ইয়াতে মাষ্টাৰ ডিগ্ৰী লাগিব বুলি কৈছে তাৰপিছতে এক্সপিৰিয়েঞ্চ আপোনালোকৰ তিনি বছৰ ফায়াৰ চেফটিৰ ফালৰ পৰা তেনেকৈ হ'ব লাগিব বুলি ইয়াত লিখা আছে আৰু ইয়াতে মন্থলি ইয়াতে আপোনালোকৰ সত্তৰ হাজাৰ টকা মাহিলী পে'মেণ্ট মানে দৰমহা আছে আৰু এইখিনিৰ কাৰণে আপোনালোকে বাইছ তিনি দুহেজাৰ চৌবিছত ইয়াত আবেদন কৰিব পাৰিব নটা ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব নটা বজাৰ পৰা এঘাৰটা বজাৰ ভিতৰত আৰু একেদিনাই আপোনালোকৰ ইণ্টাৰভিউ হ'ব একেদিনাই বাইছ তাৰিখে আপোনালোকৰ ইণ্টাৰভিউ হ'ব গতিকে ইয়াতে সময় এঘাৰটা এম ষ্টাৰ্ট আপোনালোকৰ হেৰি হ'ব এঘাৰটা বজাৰ পৰা হয়তো আপোনালোকৰ যি আপোনালোকৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ আছে চৰি ইণ্টাৰভিউ আছে সেইখিনি হ'ব পাৰে কিন্তু এঘাৰটা বজালৈকেহে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনৰ বনোৱা তাৰ পৰা এঘাৰটালৈকে গতিকে যিসকল ইচ্ছুক ব্যক্তি আছে তেওঁলোকে আবেদন কৰিব পাৰে অল ইণ্ডিয়া লিমিটেডত আৰু ইয়াৰ ইয়াৰ এই অফিচিয়েল ৱেবছাইটত গৈ এই পি ডি এফটো আপোনালোকে ভালদৰে চাই ল'ব কি কি দৰকাৰ হয় কি কি নহয় যিখিনি দৰকাৰ হয় ভালদৰে চাই ল'ব তাৰপিছতহে ইয়াত আপোনালোকে আবেদন কৰিব পাৰিব গতিকে বন্ধুকল ভিডিঅ'টো আজিলৈ ইমানেই যদি চাই ভাল পেলাই লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেলাইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব